Hello guys, welcome back to my YouTube channel. Aaj video to hobo holi. To apnaloke video to enjoy korok aru sab hekoloke video to. To ami holi kheliba goi asu. Sokoloke happy holi. ঘর আহি পাই গলো তো এতিয়া বাইদ হকল গাড হৈছে এতিয়া মই গাধুম আৰু মা হতে আয়োজন কৰিছে দিনত তো বল আপোনালোকক দেখুৱাও লুচি আৰু কুকুনি লুচি আৰু কুকুনি খাই নাম ঘৰলৈ যাব লাগে এতিয়া হেলো গাইস আপোনালোকে কমেন্ট কৰিব লাইক কৰিব ভিডিঅ' কমেন্ট কৰিব মিস কৰিব থাকিব কৰিব তো গাইস মই ঘৰত আহি পেলো এইখিনি আছিল আজিৰ ভিডিঅ' আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্রাইব কৰি দিব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই